এপিএসসির আন্ডারত এটা নতুন রিক্রুটমেন্ট আহিছে। টোটাল নাম্বার অফ ভেকেন্সি হয়েছে 17টা। জুনিয়র এডমিনিষ্ট্রেটিভ এসিস্ট্যান্টৰ পোস্ট খালি হয়েছে। ইয়াৰ কাৰণে অনলাইন আবেদন বিচাৰিছে। তো কিদৰে এপ্লাই কৰিব পাৰিব ভিডিঅ'টোত দেখুৱাম। ভিডিঅ'টো ভাল লাগে লাইক কৰিব। ইয়াৰ কাৰণে অনলাইন এপ্লাই কৰিবলৈ আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট হয় APSC.NIC.in ইয়াত যাব। অফিচিয়েল লিংকটো ডিছক্ৰিপশ্যনত দিয়া হৈছে, তাত ক্লিক কৰিলে আপোনালোকে এইদৰে দেখিবলৈ পাব। এই যিটো প্ৰথম লিংক আছে এডভাৰ্টাইজমেণ্ট নাম্বাৰ 01/2022, এই লিংকটোত ক্লিক কৰিব, তেতিয়া আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব পাৰিব। অলৰেডি ডাউনলোড কৰা হৈছে, তো আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এই নটিফিকেশ্যনখন প্ৰকাশ পাইছিলে 2 এপ্ৰিল 2022ত। আৰু এই যিটো এডভাৰ্টাইজমেণ্ট হয় একচুৱেলি 1 জানুৱাৰীতে প্ৰকাশ পাইছিলে। আৰু তেতিয়া নাম্বাৰ অফ ভেকেঞ্চিটো আছিলে 13টা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্টৰ কাৰণে। তো নতুনকৈ ইয়াৰ লগত আৰু 4টা পোষ্ট এড কৰি এডভাৰ্টাইজমেণ্টটো আকৌ অনলাইন কৰিব পৰা কৰি দিছে। নাম্বাৰ অফ পোষ্ট এতিয়া 17টা হৈছে, 4টা এক্সট্ৰা পোষ্ট এড কৰিছে। আগতে যিসকলে এপ্লাই কৰিছিলে তেওঁলোকে নতুনকৈ এপ্লাই কৰিবৰ প্ৰয়োজন নাই। তো ইয়াতে ভেকেঞ্চিবিলাক কেটেগৰি ৱাইজ দিয়া হৈছে। অপেন কেটেগৰিত 7 পোষ্ট আছে, ইয়াৰে ওমেনৰ কাৰণে 2টা ৰিজাৰ্ভ আছে, OBCৰ কাৰণে 2টা, তাৰপৰা 1টা ওমেনৰ কাৰণে আছে, SCৰ কাৰণে 1টা, ST প্লেনৰ কাৰণে 3টা, ST হিলৰ কাৰণে 1টা, ইকনমিকেল ইউকা ছেকশ্যনৰ কাৰণে 3টা, টোটেল 17টা পোষ্ট। আৰু ইয়াৰে ওমেনৰ কাৰণে 5টা ৰিজাৰ্ভ আছে আৰু 1টা PWD কেণ্ডিডেটৰ কাৰণে। তো এইখিনিৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব 4 এপ্ৰিল 2022ৰ পৰা 13 এপ্ৰিল 2022ৰ ভিতৰত, অৰ্থাৎ অহাকালিৰ পৰা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। অলৰেডি যিসকলে এপ্লাই কৰিছে তেওঁলোকে এপ্লাই কৰিব নালাগে। দ্য পাৰ্চনছ হু হেড এপ্লাইড এগেইনষ্ট 13 পোষ্ট এডভাৰ্টাইজ আৰ্লিয়াৰ নিড নট এপ্লাই এগেইন। যিসকলে অলৰেডি এপ্লাই কৰিছে আগতে তেওঁলোকে এপ্লাই কৰিব নালাগে। আকৌ যদি নতুনকৈ এপ্লাই কৰিব বিচাৰে তেনেহ'লে এইখিনি সময়ৰ ভিতৰত অনলাইন এপ্লাইটো কৰি ল'ব। নাম্বাৰ অফ ভেকেঞ্চিটো 13 আছিলে, প্লাছ 4 17টা হৈছে। আপোনালোকে এইটো অনলাইন কৰিবৰ কাৰণে অফিচিয়েল ৱেবছাইট APSC.NIC.in তাত যাব, গৈ প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব আৰু ইয়াৰ পিছত এপ্লাই কৰিব পাৰিব। তো এইখিনি অনলাইন কৰাৰ কাৰণে অফিচিয়েল ৱেবছাইটৰ লিংকটো ডিছক্ৰিপশ্যনত দিয়া হৈছে, তাত ক্লিক কৰি আপোনালোকে অনলাইনটো কৰি ল'ব পাৰিব। ধন্যবাদ।